নমস্কার সমিষ্ঠ, নমস্কাৰ। ভালনে? তুমি মাল্টি ইনষ্ট্ৰুমেণ্টেলিষ্ট হয়, বহুত বজোৱা, গিটাৰো বজোৱা। কি কি বজোৱা? গিটাৰ, ঢোল? গিটাৰ, ঢোল, পেঁপা বজাওঁ, বাঁহী বজাওঁ, হয় খোল বজাওঁ। হয়, খুব ভাল, খুব ভাল, খুব ভাল। অসমৰ লোকবাদ্য, লোকবাদ্যবিলাক হয় বজাই ভাল পোৱা, ইণ্টাৰেষ্ট আছে তোমাৰ। এতিয়া তোমাৰ ঢোলটো কেতিয়া শিকিছিলা তুমি? ঢোলটো মই সৰুৰে পৰাই মই আৰম্ভ কৰিছোঁ শিকাটো। হয়, কিমান মান বয়সৰ পৰা? মই আপোনাৰ 5 বছৰমানত সৰু এটা ঢোল বজাইছিলোঁ, এই সৰু ইমানটো, এতিয়া সৰুকৈ বজাইছিলোঁ। তাৰপিছত লাহে লাহে যেতিয়া ডাঙৰ হৈ আহিলোঁ, তেতিয়া ডাঙৰ ঢোল লৈ বজোৱা আৰম্ভ কৰিলোঁ। তাৰপিছত আহি আহি এতিয়া ডাঙৰ হেৰি বজাইছা। এতিয়া তুমি সিদিনাখন আমাৰ ষ্টেজতো বজাইছিলা ৰঙঠিত, 22 মে'ৰ দিনাখন, ভাল লাগিলে, খুব ভাল লাগিলে। এতিয়া তুমি কোৱাচোন, আচলতে আমি টিউটৰিয়েলবিলাক বনাওঁ উঠি অহা ল'ৰাবিলাকে, আৰু ঢোলৰ আজিলৈকে কোনো টিউটৰিয়েল বনোৱা নাই, যে আমি ইংৰাজী বা কিবা ফুড ৰেচিপি এটাৰ কাৰণে যেনেকুৱা টিউটৰিয়েল বনায় অসমীয়া মানুহে বনায়, মাংস কেনেকৈ বনায়, আমুক কিবা এটা কেনেকৈ বনায়, ঢোলৰ ওপৰত কিন্তু আজিলৈকে কোনো বনোৱা নাই। এনেই কিবা এটা চেও দিয়ে, কোনোবাই কয় ইমানটা চেও আছে, ইমানখন হাত আছে, এইবিলাক তাৰমানে কোনো ফিক্স নাই, তাৰমানে প্ৰতিজনে বেলেগ বেলেগকৈ কয়। তাৰমানে সেইকাৰণে আমাৰ সেইটো ডিছকাছ নকৰোঁ বাৰু, কোনে বেলেগকৈ কয় বা কোনে জানে নাজানে। তুমি প্ৰথমতে কি শিকিছিলা? তোমাৰ মতে মানে কি শিকিব লাগে? তুমিতো ধুনীয়াকৈ বজোৱা, তোমাৰ সমানেই বজাবলৈ, তোমাৰ লেভেলটোৱে এচিভ কৰিবৰ কাৰণে, সেইকাৰণে তোমাক মই সুধিছোঁ, তুমি কি বজাইছিলা একেবাৰে প্ৰথমতে? প্ৰথম চাওঁ, প্ৰথমতেতো কোনো মানে যে এক্সপাৰ্ট নহয়, যে মানে চব চেওটো মানে বজাব নোৱাৰে। হয় হয়, প্ৰথম যিহেতু আমাৰ বিহুনাম আমাৰ সমাজত এটি প্ৰচলিত প্ৰচলিত হৈ আছে, হয়, সেয়েহে মানে বিহু নামৰ লগত যিটো ধুনৰ চেও বজায়, হয়, সেইটো ফাৰ্ষ্ট মই বজাইছিলোঁ। বুজো বুজো, সেইটো বুজাইছে এনেকে, হয় হয়। ইয়াত এটা বিহু গান গাই ইয়াত, খুব ধুনীয়া। এতিয়া তোমাৰ এটা খালী আমাক কৰা, তোমাৰ লেফ্ট হেণ্ডখন চাব বিচাৰিছোঁ, তুমি আকৌ এইটো পজিশ্যনত আহি যাবা। এতিয়া আমাৰ এই তোমাৰ লেফ্ট হেণ্ডখন চাবৰ কাৰণে তুমি সেইফালে মুখখন কৰাচোন, এতিয়া তোমাৰ লেফ্ট হেণ্ডখন আমাৰ কেমেৰাই দেখিব, কাৰণ আমি ডাবল কেমেৰা ছেটআপ লগোৱা নাই। হয় হয়, অ'কে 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 অ'কে, আকৌ বুজো, আকৌ বুজো। তাৰপিছত কি শিকিছিলা তুমি? তাৰপিছত যেতিয়া এইটো পাৰিলোঁ, পৰাৰ পিছত লাহে লাহে ওপৰলৈ আহি আছিলোঁ। হয়, তাৰপিছত মই আপোনাৰ শিকিছিলোঁ যে ঢোলৰ যিটো ফাৰ্ষ্ট আৰম্ভণি চেও বুলি কোৱা হয়, যিটো গৈ পেলাই ঢোল বা ঢোলটো যিহেতু বিভিন্ন কামত মানে এইটো লাগে আমাৰ অসমীয়া সংস্কৃতিত, যেতিয়া মানে কোনো এটা কামত ঢোলটো ব্যৱহাৰ হয়, তেতিয়া আৰম্ভণিতে যোনটো চেও মানে বজাই পেলাই আৰম্ভণি কৰে, সেই চেওটো মই শিকিছিলোঁ। বুজিছোঁ, ৰাইট হেণ্ডখন চাওঁ কি কি বজাইছা। হয়,
লেফট হেণ্ড কোণ চাও এইফালে মুখ কৰা হয় হয় ঠিক আছে হৈ যাওক নেক্সট আৰু কি বজাইছিলা তাৰ পিছত নেক্সট বজাইছিলোঁ মই যিটো আমাৰ বিহুত নাচনি ওলাই আহে হয় যিটো মানে যিটো চেৱত মানে নাচনিয়ে নাচিবলৈ ওলাই আহে সেই চেৱটো শিকিছিলোঁ নাচনী মানে এণ্ট্ৰিটো হয় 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 এতিয়া তাৰ সোঁহাতখন কেনেকৈ বজাইছে চা বৰ ভাল লাগিছে ইমান ধুনীয়া বজাইছা তুমি তুমি জানটো বজাবা দেই সমৃতি খুব প্ৰফেচনেল প্লেয়িং তুমি যিমানখিনিয়ে বজাইছা খুব তোমাৰ মানে ভেৰি তোমাৰ ডাইনেমিক্স লেভেল চব খুব ধুনীয়াকৈ মেইনটেইন কৰি বজাইছা একদম ষ্টুডিঅ' ছেচন মিউজিচিয়ানৰ দৰে এতিয়া বাহঁতখন চাওঁ হা অকল বাহঁতখন হয় হয় বুজো নাচনী এণ্ট্ৰিত হয় নাচনী এণ্ট্ৰি বুলি ক'লে আৰু সহজ ভাষাত কৈছোঁ সকলোৱে বুজি পাব তাৰপাছত কি শিকা মনত আছে তাৰপাছত মই আপোনাৰ শিকিছিলোঁ হয় মানে এনেকুৱা বিহুৰে এখন চেও হয় যেতিয়া মানে নাচনীয়ে নাচি থাকে হয় তেতিয়া সেই চেওখন মানে বজোৱা হয় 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 বজোৱাচোন বজোৱা তোমাৰ মানে প্লেয়িং তুমি যিমানখিনিয়ে বজাইছা তাৰমানে একদম পুৰা তোমাৰ একদম ব্ৰাছড আপ তোমাৰ ডাইনেমিক্সটো খুব ভাল লাগিছে তোমাৰ লেভেল একদম ষ্টুডিঅ'ৰ মিউজিচিয়ানৰ দৰে বজাইছা খুব ভাল লাগিছে মোক শুনি পেলাই বুজো ইমান সৰু ল'ৰা এনেকুৱা বজা দেখুৱা নাই মই Thank you.
Right hand can sound, it will, it will, right hand can sound. জানিলেও মানে বহুত তাৰমানে নহয় তুমি তুমি এইখিনিলৈকে এতিয়া কৰিলা তাৰপিছত আৰু কি বুজাব মনত আছে তাৰপিছত আৰু মই শিকিছিলোঁ এখন মানে সেইখনো হেৰিয়াই আছে হয় বুলনি চেওৰ হেৰিয়াতে পৰে এটা ভাগেই হয় মোক মোৰ যোনজন গুৰু আছিলে হয় তেখেতৰ নামটো তেওঁ শিকাইছিলে তেওঁ আছিলে দেৱ কুমাৰ হয় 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 নমস্কাৰ তেখেতলৈ তুমি এটা কাম কৰা এফালে চাই বুজত তেতিয়া বাঁহতখন একেবাৰে পাই যাব হয় ঠিক আছে বুজোঁ ইমান যথেষ্টখিনি তুমি বজাই দেখুৱাইছা সকলো মানুহে দেখুৱাই ভাল নাপায় তাৰ বাবে বহুত ধন্যবাদ আৰু তোমাৰ ভাতৃ সমৃদ্ধ শইকীয়া নাই অঁ হয় বৰ বঢ়িয়া খুব ভাল লাগিলে সমিষ্ট শইকীয়া সমৃদ্ধ শইকীয়া তুমি কেতিয়াৰ পৰা বজাই আছা সৰুৰে পৰাই নে আৰু তুমি ভায়লিনো বজোৱা হয় খুব ভাল লগ পাম অতি সোনকালে তুমি এতিয়া গানো ৰেকৰ্ডিং কৰিবা এতিয়া ভাল লাগিছে একাপেলা কোনোবা ধুনীয়া গান এটা গাই দিয়া একাপেলা সেইটোত মানুহে ভইচটো বেছি বুজি পাব ট্ৰেকৰ লগত সকলোৱে গায় দেই এতিয়া তেন্তে আমি আমাৰ গান ৰেকৰ্ডিং কৰোঁ দেই ধন্যবাদ থেংক ইউ